মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ভিডিঅ' চাই অধিক কিবা জানিবলগীয়া থাকিলে বা কিবা ৰৈ গ'লে তোমালোকে কমেণ্ট কৰিব পাৰা। মই ভিডিঅ'ৰ প্লে'লিষ্টবিলাক ফেচবুক গ্ৰুপ, ফেচবুক পেজ, টেলিগ্ৰাম আদিত শ্বেয়াৰ কৰি থৈছোঁ, যাৰ লিংক মই ডিছক্ৰিপশ্যনত দি থৈছোঁ। তোমালোকে তাৰ জৰিয়তে প্লে'লিষ্টত গৈ ভিডিঅ'বোৰ একাদিক্ৰমে চাই যাব পাৰা। এতিয়া আমি আলোচনা কৰিবলৈ আগবাঢ়িছোঁ অধ্যায় 14 পৰিসংখ্যা। এই পাৰ্টিৰ পৰা 2018 চনৰ HSLC এক্সামত দুটা প্ৰশ্ন আহিছিল, প্ৰশ্ন নং 9 আৰু প্ৰশ্ন নং 34। এতিয়া আমাৰ সন্মুখত আছে প্ৰশ্ন নং 9। এজন বলাৰে 8খন ক্ৰিকেট খেলত দখল কৰা উইকেটৰ সংখ্যা তলত দিয়া ধৰণৰ। প্ৰথমখনত 3খন, পিছৰটোত 2টা, পিছৰটোত 1টা পোৱা নাই, পিছৰটোত 1টা, পিছৰটোত 6টা, পিছৰটোত 2টা, পিছৰটোত 1টা, পিছৰটোত 2টা। এতিয়া তথ্যখিনিৰ বহুলক, আটাইতকৈ বেছি সংখ্যক বাৰ কি আছে? 2 টু 3 বাৰ আছে, 1-2 বাৰ আছে। গতিকে এই তথ্যটোৰ বহুলক হ'ব বেছি সংখ্যক বাৰ থকা সংখ্যাটো, যিটো 2 আছে 3 বাৰ। গতিকে আমাৰ চি অপশ্যনটো ইয়াত শুদ্ধ উত্তৰ। খালি আমি অপশ্যনটো পাতিলেই হ'ল, কাৰণ এইটো এটা অপশ্যনেল প্ৰশ্ন। কালি আমি শুদ্ধ উত্তৰটো পাতিলেই আমি 1 নম্বৰ পাই যাম। এতিয়া আমাৰ সন্মুখত আছে প্ৰশ্ন নং 34। এই প্ৰশ্নটো তোমালোকৰ কিতাপত 320 পেজৰ 1নং প্ৰশ্নটো, 314.2 অনুশীলনীৰ প্ৰথম প্ৰশ্নটোৱেই আহিছে পোনপটীয়াকৈ। এতিয়া আমি এইটো সমাধান কৰিবলৈ আগবাঢ়োঁ। এবছৰত এখন চিকিৎসালয়ত ভৰ্তি হোৱা ৰোগীৰ বয়স তলৰ তালিকাত দিয়া হ'ল। এই তালিকাত দিয়া তথ্যৰ বহুলক আৰু মাধ্য উলিওৱা, দুয়োটা কেন্দ্ৰীয় মাপৰ তুলনা কৰা আৰু তাৎপৰ্য ব্যাখ্যা কৰা, এইটো তালিকা দিয়া আছে। এতিয়া আমি তালিকাটো ইয়াত পাতি ললোঁ বহিলকৰ বাবে। হা, ইয়াত সৰহসংখ্যক ৰোগী 35 টু 45 শ্ৰেণীত আছে। বহুলক শ্ৰেণী হ'ব 35 টু 45, বহুলক শ্ৰেণীৰ নিম্ন সীমা 35, বহুলক শ্ৰেণীৰ বাৰম্বাৰতা কিমান আছে 23, বহুলক শ্ৰেণীৰ পূৰ্ৱৱৰ্তী শ্ৰেণীৰ বাৰম্বাৰতা F0 21, এইটো 21, পৰৱৰ্তী শ্ৰেণীটো F2 14, শ্ৰেণী দৈৰ্ঘ্য AC = কিমান 10, 5 টু 15, 15 টু 25, 10 শ্ৰেণী দৈৰ্ঘ্যটো আছে। এতেকে বহুলক L+F1-F0 / 2 F1-F0-F2 H, বহুলকটো হয় এইটো। এল হৈছে 35, 23-21, 2 × 23-28-14, এইটো আমি 2/11 পাওঁ। এইখিনিত 35 + 2/11 × 10, এতিয়া এইটো কিমান হয় 20, 20ত আমি কিমান কিমান দি যাব, 11 দি একবাৰ 35, 36 হৈ গ'ল, হয়নে? একবাৰ গ'লে থাকে কিমান 99, 8 × 11 = 89, আকৌ 2 বাৰ যাব, আমি এইখিনিলৈকে লৈ থৈ দিলোঁ। তাৰপিছত আমি মাধ্য উলিয়াবলৈ হ'লে এইটো 3টা পদ্ধতি আছে, ঢাপ বিচ্যুত পদ্ধতি, প্ৰত্যক্ষ পদ্ধতি, ঢাপ বিচ্যুত পদ্ধতি আৰু বিবেচিত মাধ্য পদ্ধতি। মই এইটো ঢাপ বিচ্যুত পদ্ধতিত কৰিছোঁ। ৰোগীৰ সংখ্যা মাধ্য উলিয়াব 5 + 15/2 = 10, 15 + 25 = 40/2 = 20, এনেদৰে আমি এইটো পাই যাওঁ। পাই গ'লে আমি UY = XI - A, এ হৈছে কিমান 30 বা 40ও ধৰিব পাৰা, তোমালোকে যিটোৱেই ধৰা, যিটো সুবিধা হয় সেইটোৱেই ধৰি ল'বা। মানে মাজৰ দুটাৰ পৰা এটা, এইটো যিহেতু যুগ্ম সংখ্যাত আছে, অযুগ্ম হ'লে ঠিক মাজৰটো আমি ধৰিলেই হয়। গতিকে এইটো আমাৰ কি হ'ব, UY XI - A, এইটো কি হ'ব 10 - 30/10, -2 হ'ব, -1, 0, 1, 2, 3, মানে এইটো এইটো উলিয়াবলৈ যাওঁতে যিটো মধ্যমা শ্ৰেণী ধৰা হয়, যিটো ল'বা এই ইয়াৰ মানটো যিটো ল'বা সেইটোত 0 হ'ব, ওপৰত -1, -2, তলত 1, 2, 3 হ'ব। তাৰপিছত এই দুটা পূৰণ কৰি 6 × 12 = 11, 1 × 11 = -11, একৈছ, 0 × 0 = 0, 23 × 1 = 23, 14 × 2 = 28, 5 × 3 = 15, আমি এইটো যোগ কৰি দিলে 43 পাওঁ। এতিয়া মাধ্য A+H হ'ল ইনটো UY, যিটো হয় UY বাৰ, summation of FI XI / FI, এইটো 30, 10 × summation of FI XI = 43/80,
এটো কিমান পাও 5.37 যোগ কৰি দিলে 35.37 এতিয়া তাৎপৰ্য ব্যাখ্যা কৰি গৈছে বহুলক 36.8 এ বুজায় যে বেছি সংখ্যক ৰোগীৰ বয়স 36.8 বছৰ আৰু মধ্য 35.37 এ বুজায় যে ৰোগীৰ গড় বয়স হ'ল 35.37 বছৰ আমি এনাদৰ সমাধানটো আগবঢ়াই থৈ আহিলে ইয়াৰ পৰা আমি সম্পূৰ্ণ 5 নম্বৰ আহৰণ কৰি ল'ব পাৰি মৰমৰ ছাত্ৰছাত্ৰীসকল ভিডিঅটো চাই ভাল লাগিছে যদি ভিডিঅটো লাইক কৰা আৰু যিমান পাৰা শ্বেয়াৰ কৰা যাতে সকলোৱে ভিডিঅটো চাব পাৰে ইয়াৰ লগতে তোমালোকে চেনেলটো সাবস্ক্রাইব কৰিলো আৰু চেনেলত গৈ ভিডিঅবোৰ একাধিক্ৰমে চাই যাব পাৰিবা